আজি যে আপোনালোকে ইয়াত যে এই মানুহখিনিক যে আজি এই এই লোকজনে এই শ্ৰমিকজনে যে আজি আজি নিজৰ মাটি বিক্ৰী কৰি নিজৰ ছোৱালীক আজি পঢ়াবলগীয়া হৈছে, যদি প্ৰভিডেণ্ট ফাণ্ডত তেওঁৰ যদি টকা থাকিলে হয় সেই অৱস্থাটো আপোনাৰ নহয়। আজি চাৰি বছৰ দিনৰ পৰা অইল ইণ্ডিয়া কৰ্তৃপক্ষই নিজৰ ব্যক্তিগত স্বাৰ্থত নিজৰ মালিকৰ লগত কিবা বুজাবুজি কৰি কিনে আজি পি এফ এছ আইসমূহ ৰখাই থৈছে। বিল আছিলে না অসমে, কিন্তু সেইটো সহ্য নকৰে আৰু ইয়াত ভাৰতীয় আইনখনক উলংঘা কৰিবলৈ কোন কাকো কোনো অধিকাৰ দিয়া নাই। ইয়াত আজি পি এ পি এছ আই ডিপাৰ্টমেণ্ট আহিব লাগিব, আমাক জবাব দিব লাগিব। ইয়াত আমি কৈ গৈছোঁ যে এ এ 06BC 2006 প্ৰদীপ ৰায়, গুলু সোণোৱাল, তুলন চাংমাই 06BC 2007 কমল সিং থাপা, ৰমেন সোণোৱাল, ভক্তনাথ গগৈ 2003BC 8284, বিনোদ সোণোৱাল, ৰাজমণি বৰগোহাঁই AS 2003BC 8286, ৰবি বাংলিকী, কিষাণ মুণ্ডা AS 06BC 1925, দিজু সোণোৱাল, মানিষ ছেত্ৰী AS 06BC 1924, গোপাল শইকীয়া, বিশ্বজিৎ দাস AS 06BC 1820, মিণ্টু শইকীয়া, সীমান্ত কোঁৱৰ AS 06BC 1824, মিণ্টু শইকীয়া, তাৰপিছত চালকসকল AS 06BC 2006, ড্ৰাইভাৰ ৰঞ্জন হাজৰিকা, নৃপেন চৰকাৰী AS 23BC 824, ড্ৰাইভাৰ প্ৰদীপ হাতীমৰীয়া AS 06BC 1924, ড্ৰাইভাৰ প্ৰণৱ ফুকন। আজি এওঁলোকক লোকক কিন্তু আপোনালোকে আজি পি এফ এছ আই নিদি কিনে বিলসমূহ পাছ কৰি আছে। এই কেলে এপ্লাই, এইটো আপোনালোকৰ দায়িত্ব, সেইটো দায়িত্ব সম্পূৰ্ণ হ'ল অইল কৰ্ট এপ্লাই কৰিছিলে আৰু আপোনালোকে সেই মানে অনকনচাৰ্ণ সেই বিলখন দিওঁতে আপোনালোকে তাত সম্পূৰ্ণ পৰীক্ষা নিৰীক্ষণ কৰিব লাগিছিলে যে পি এফ এছ আই আছেনে নাই, কিন্তু যিটো আপোনালোকে নাই কৰা। আজি 365x4 এদিন দুদিন হ'লে আমি ড্ৰাইভাৰ আপোনালোকে আমাৰ তথ্য আমি নিদিওঁ, আপোনালোকৰ তথ্য মাত মাতা, আমাৰ তথ্যৰ লগত আপোনাৰ তথ্য মিলিব লাগিব। ইয়াত যে আজি অইল ইণ্ডিয়া কৰ্তৃপক্ষ এনেকে যে অইল ইণ্ডিয়াখন চলাই আছে, এই এই ফুফলা চৰ্টটো দেখক। আমি কনফাৰেন্স ৰুমত আহিছিলোঁ, 7জন শ্ৰমিকক তেওঁলোকে বৰ্খাস্ত কৰিছিলে, আলোচনা ইয়াত বিফল হৈছে আৰু তাৰ লগে লগে এইসমূহ লোক 24জন লোকক তেওঁলোকে 4 বছৰৰ পৰা তেওঁলোকে পি এফ এছ আই কটা নাই। এইটো অইল ইণ্ডিয়া কৰ্তৃপক্ষ, এই অইল ইণ্ডিয়া কনফাৰেন্স ৰুমত আমি তেওঁলোকক যেতিয়া জবাব কৰিছোঁ তেওঁলোকে জবাব দিব পৰা নাই, কৈছে এইটো আমাৰ কনচাৰ্ণ নহয়। সেইকাৰণে আজি বিল আছিল না অসমে, আমি এই ভিডিঅ'ৰ জৰিয়তে ৰাইজক অৱগত কৰি দিছোঁ যে এই 24জন লোকে কিন্তু পি এফ এছ আই পোৱা নাই, এই 24জন লোক। ধন্যবাদ, জয় অসম। আমি কনফাৰেন্স ৰুমত আহিছিলোঁ, 7জন শ্ৰমিকক তেওঁলোকে বৰ্খাস্ত কৰিছিলে, আলোচনা ইয়াত বিফল হৈছে আৰু তাৰ লগে লগে এইসমূহ লোক 24জন লোকক তেওঁলোকে 4 বছৰৰ পৰা তেওঁলোকে পি এফ এছ আই কটা নাই। এইটো অইল ইণ্ডিয়া কৰ্তৃপক্ষ, এই অইল ইণ্ডিয়া কনফাৰেন্স ৰুমত আমি তেওঁলোকক যেতিয়া জবাব কৰিছোঁ তেওঁলোকে জবাব দিব পৰা নাই, কৈছে এইটো আমাৰ কনচাৰ্ণ নহয়। সেইকাৰণে আজি বিল আছিল না অসমে, আমি এই ভিডিঅ'ৰ জৰিয়তে ৰাইজক অৱগত কৰি দিছোঁ যে এই 24জন লোকে কিন্তু পি এফ এছ আই পোৱা নাই, এই 24জন লোক। ধন্যবাদ, জয় অসম।